এবাৰ ভাৰতে টি টুৱেণ্টি বিশ্বকাপ ট্ৰফি লাভ কৰিব বুলি মই আশাবাদী। এই মন্তব্য ৰিয়ান পৰাগৰ। দল নিৰ্বাচনত নিজৰ নামো অনুৰাগীয়ে চৰ্চা কৰাত সুখী অসম সন্তান। ইণ্ডিয়াত প্ৰিমিয়াৰ লীগ আই পি এলৰ বৃহস্পতিবাৰে নিশা হায়দৰাবাদত অনুষ্ঠিত মেচত শীৰ্ষস্থানত থকা ৰাজস্থান ৰয়েলছ এক ৰাণত এছ আৰ এইচৰ বিৰুদ্ধে পৰাস্ত হয়। দলৰ এই পৰাজয়ক নাটকীয় বুলি অভিহিত কৰি ৰয়েলছৰ তাৰকা বেটাৰ ৰিয়ান পৰাগে কয় যে কিছুমান সৰু সৰু ভুলৰ ফলত মেচখনত তেওঁলোক অপ্ৰত্যাশিত ব্যৰ্থতাৰ সন্মুখীন হ'ল। মেচৰ অন্তত হোৱা সংবাদমেলত অংশ লৈ অসম সন্তান ৰিয়ানে কয়, মই ভাবোঁ যে নিজৰ খেল উন্নতি কৰাৰ বাবে বহুতো ক্ষেত্ৰ বিচাৰি পাইছো, লগতে অনুভৱ কৰোঁ মই মোৰ শ্ৰেষ্ঠ ফৰ্মত নাই, অন্যথা খেলখন শেষ কৰিব পাৰিলোহেঁতেন। মই নিখুঁত হ'বলৈ বহুত সুযোগ বিচাৰি পাইছো, নিশ্চিতভাৱে ভুলৰ পৰা শিকিবলৈ চেষ্টা কৰিম। মই মেচখনত শতক অৰ্জন কৰিব পৰা হ'লে নিশ্চিতভাৱে এয়া মোৰ কেৰিয়াৰৰ শ্ৰেষ্ঠ ইনিংছ হ'লহেঁতেন। উল্লেখ্য যে 202 ৰাণৰ বিজয় লক্ষ্য অনুসৰণ কৰা ৰয়েলছে আৰম্ভণিতে বিপৰ্যয়ৰ সন্মুখীন হৈছিল যদিও ৰিয়ানে 49টা বলত দলৰ হৈ সৰ্বাধিক 77 ৰাণৰ অনন্য ইনিংছ খেলাৰ লগতে যশস্বী জয়ছোৱালৰ 67 ৰাণৰ লগত শতকীয় জুটি বান্ধি জয়ৰ কাষলৈ গৈও থমকি ৰ'ব লগা হয়। চলিত ছিজনত এয়া ৰিয়ানৰ চতুৰ্থ অৰ্ধশতক। উল্লেখ্য যে এতিয়ালৈকে খেলা 10খন মেচৰ 9টা ইনিংছত ৰিয়ানে 400 ৰাণ কৰিছে। চতুৰ্থ স্থানত বেটিং কৰা ৰয়েলছৰ অলৰাউণ্ডাৰগৰাকীৰ গড় 58.42 আৰু ষ্ট্ৰাইক ৰেট 179.84, আনহাতে শ্ৰেষ্ঠ স্ক'ৰ 84 ৰাণ। ৰিয়ানে লগতে কয়, মেচৰ অন্তত পৰাজিত পক্ষত থকাটো কেতিয়াও ভাল নহয়, আমি বহুত কাম ঠিকেই কৰিলো যদিও আমাৰ ভুলৰ ওপৰত দৃষ্টি দিয়াটো অধিক গুৰুত্বপূৰ্ণ বিষয়। অৱশ্যে আমি এতিয়াও পইণ্ট টেবুলৰ শীৰ্ষত আছো, এয়া মাত্ৰ এখন বেয়া খেল বুলি মই অনুভৱ কৰিছো। আমি 2-3 অভাৰত কেইটামান ভুল কৰিলো আৰু ইয়াৰ ফলতে মেচৰ ফলাফল এনেকুৱা হ'ল। এইফালে আসন্ন টি টুৱেণ্টি বিশ্বকাপৰ ভাৰতীয় দলত স্থান লাভৰ বিষয়ে ছ'চিয়েল মিডিয়াত বহু অনুৰাগীয়ে তেওঁৰ নামো চৰ্চা কৰা প্ৰসংগত প্ৰশ্ন কৰাত ৰিয়ানে কয়, মই ছ'চিয়েল মিডিয়াত নাই, তথাপিও মই সুখী যে মানুহে মোৰ নামটো সঠিক কাৰণত চৰ্চালৈ আনিছে। সঞ্জু আৰু চাহাল ভাই তথা যশস্বীয়ে দলত স্থান পোৱাত মই সুখী। মই আশাবাদী প্ৰতিযোগিতাত আমাৰ প্ৰদৰ্শন ভাল হ'ব আৰু এইবাৰ আমি বিশ্বকাপ ঘৰলৈ আনিব পাৰিম। উল্লেখ্য যে ৰাজস্থান ৰয়েলছে এতিয়ালৈকে খেলা 10খন মেচৰ 8খনতে জয়লাভ কৰি 16 পইণ্টেৰে তালিকাৰ শীৰ্ষত আছে। বৃহস্পতিবাৰৰ নিশাৰ ব্যৰ্থতা দলটোৰ এই ছিজনত বাহিৰত খেলা মেচৰ প্ৰথম পৰাজয়। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ প্ৰথম ছিজনৰ চেম্পিয়ন ৰাজস্থান ৰয়েলছে চলিত 17 সংখ্যক আই পি এলৰ অন্তিম 2খন ঘৰুৱা মেচ গুৱাহাটীত খেলিব। সঞ্জু ছেমছনৰ নেতৃত্বত দলটোৱে অহা 15 মেত গুৱাহাটীৰ প্ৰথম মেচত পাঞ্জাব কিংছৰ বিৰুদ্ধে খেলাৰ লগতে অহা 19 মেত এছিয়া ক্ৰিকেট ষ্টেডিয়ামত দলটো মুখামুখি হ'ব কলকাতা নাইট ৰাইডাৰ্ছৰ লগত। অহা 13 মেত ৰাজস্থান দল গুৱাহাটীত উপস্থিত হ'ব। ইফালে গুৱাহাটীত হ'বলগীয়া 2খন মেচৰ বাবে অনলাইনত বুক মাই শ্ব'ৰ জৰিয়তে টিকট মুকলি কৰাৰ পাছত এতিয়া মহানগৰীৰ 2টাকৈ স্থানত অনুৰাগীক পোনপটীয়াকৈ টিকট সংগ্ৰহ কৰাৰ সুযোগো ৰয়েলছে দিছে। মহানগৰীৰ চিটি চেণ্টাৰ মলত দিনৰ 2 বজাৰ পৰা আৰু নেহৰু ষ্টেডিয়ামত টিকট কেন্দ্ৰ মুকলি কৰা হৈছে, য'ত অনুৰাগীয়ে অফলাইনত উভয় খেলেৰে টিকট ক্ৰয় কৰিব পাৰিব। অনলাইনত অসুবিধা পোৱাসকলে এই 2টা কেন্দ্ৰত টিকট সংগ্ৰহ কৰিব পাৰিব। বিপৰীতে পূৰ্বৰ দৰে বুক মাই শ্ব'ৰ এপ বা ৱেবছাইটত গৈও টিকট ক্ৰয় কৰিব পাৰিব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।